অ দাদা, কেব এটা বুক কৰিছিলোঁ। অঁ, ক'ত যাব আপুনি? অঁ, ভাঙৰ যাম। আপুনি এতিয়া ক'ত আছে? বেলতলাত আছোঁ, লাইভ লোকেশ্যন দিয়া আছে। আচ্ছা, ভাড়া কিমান দেখাইছেনো? 240 rupees। অ'কে অ'কে। এই অনলাইন পে'মেণ্ট কৰিব নে কেছ কৰিব? কেছ পে'মেণ্ট কৰিম। আচ্ছা, বঢ়িয়া বঢ়িয়া। কেনচেল কৰি দিয়ক, মই নাযাওঁ। আচ্ছা, কি কিয় কেনচেল কিয়? এনে আপোনাৰ নামটো ভাল লগা নাই, কেনচেল কৰি দিয়ক দেই। বাই বাই। দাদা দাদা, কেনচেল কিয়? অটোতে গলো হয়, ওপৰত কিয় যাব লাগে? আই দেউতা, ক'তনো অটো বিচাৰি ফুৰিম, ইমান ৰ'দ। বহি বহি যদি এপতে বুক কৰিব পাৰোঁ, সেইকাৰণে কৰি দিলো। লাহে লাহে মুটিবৰ কাৰণেও শ্লটো এপত বুক কৰিবি তই। দাদা বলক। ঠিক আছে। গান শুনিব লাগিছিলে ন দাদা? এই গান লগাই দিয়ক না, অলপমান গান শুনি শুনি যাওঁ। অঁ দাদা, লগাই আছোঁ। মোৰ ফেভৰেট গান এইটো। ভিগে হোঠ তেরে প্যাসা দিল মেরা লগে আপ্রিসা মুঝে তন তেরা চমকে বরসা দে। দাদা, এই গানটো চেঞ্জ করে দিয়ক না, বেলেগ সং লগাওক। tere neele neele nenu se shabanu peelu tere geele geele hoton ki sargam peelu happy ne ka mausam tere sang ishq tari hai tere sang ek humari hai tere sang chal be mujhko ek kaandu change ko dekh sun kaam karo news logo news logo দেউতা, এই কিমানো এনেকৈ উবৰ যাম কচোন তুমি? তুমি বাইক ডিম ডিম কৈ নিদিলা, লাষ্ট 2 ইয়াৰ্ছৰ পৰা ঠগাই আছা তুমি। এই নৰ্মেল এখন বুলেটহে খুজিছোঁ মই, এইবাৰ যদি নিদিয়া নহয় কথা বেয়া হৈ যাব। কিন্তু কি বেয়া হ'ব চাই ল'বি তই। তুমি আপুনি হয় আপুনি শুনি আছে মৰ্নিং নিউজ ছেগমেণ্ট, আৰু ইতিমধ্যে আমি এটা খবৰ পাইছোঁ যে গুৱাহাটী মহানগৰত হৈছে এটা ভয়ংকৰ দুৰ্ঘটনা। এজন পুতেকে নিজৰ বাপেকৰ কৰিছে হত্যা। হয়, আপুনি ঠিকে শুনিছে, এজন পুতেকে নিজৰ মৰম লগা বাপেকক মাৰি পেলালে এখন সামান্য বাইক কিনি নিদিয়াৰ কাৰণে। খবৰটো পাইছোঁ যে বুলেট বাইকৰ কাৰণে হৈছে হত্যা। প্ৰায় 2 বছৰমান ধৰি পুতেকে খুজি আছিল বাইক, কিন্তু বাপেকে বাইক নিদিয়াত আজি ফাইনেলি কৰিলে হত্যা। 20 বছৰ কৰ্মজীৱনত বহুত হত্যা দেখিছোঁ, যদিও বাইকৰ কাৰণে পোন প্ৰথমবাৰৰ বাবে কৰিছে হত্যা। টকা পইচা ঘৰ সম্পত্তি লৈ বহুত। এই তোৰ তোৰ বুলেট বাইকটো কিমান দামী? 150,000 দেউতা। শ্ব'ৰুম যাওঁ, বুক কৰি আহোঁ, বাইকো ইম্পৰ্টেণ্ট হয়, কিনি দিম। থেংক ইউ। ঠিক আছে ভাইটি, থেংক ইউ। অ' দাদা, কি 169 হৈছে, 1 টকা ঘূৰক। 1 টকা এতিয়া বাদ দিয়া, এতিয়া নাই মোৰ লগত চেঞ্জ। কি কৈ আছে, 1 টকাত আপুনি কিমান বস্তু পাই জানেনে? এনে পইচা নোহোৱা হৈছে, ঘূৰক। তোমাৰ পইচাৰ প্ৰব্লেম হৈছে নেকি? তে তুমি ইণ্ডিয়াৰ চবতকৈ ডাঙৰ কেশ্ববেক এপ কেশ্ব কেৰ ডাউনলোড কৰা। ইয়াতে তুমি যদি অনলাইন ৱেবছাইট লাইক এমাজন, ITC, বিগ বাজাৰ, মামা আৰ্থ এইবিলাক পৰা শ্বপিং কৰা, তুমি মেছিভ মেছিভ কেশ্ববেকছৰ ৰিৱাৰ্ডছ শিকিব পাৰা। এইটো এপ বহুত ছেফ হয়, এইটো এপ ৰাটন টাটাই ফাণ্ডো কৰে। আবে কেশ্ব কৰা এপ পৰা তুমি বিগ বাজাৰ পৰা শ্বপিং কৰিব পাৰা, লাইক পনীৰ, গ্ৰচাৰিজ, ডেইলী এচেনচিয়েলছ। জাষ্ট কেশ্ব কৰা এপত বিগ বাজাৰটো চাৰ্চ কৰা, তুমি ডাইৰেক্ট বিগ বাজাৰৰ ৱেবছাইটত পাই যাবা। ইয়াতে তুমি আটা আৰু চুগাৰ ফ্ৰী পাবা, প্লাছ 100 rupees বিগ বাজাৰ কেশ্ব পাবা যদি তুমি 3000 বেছি শ্বপিং কৰা, প্লাছ 8% কেশ্ববেকো পাবা। আৰে বহুত চিম্পল হয়, লাইক তই সদায় কৰি থাকো, জাষ্ট প্ৰডাক্টটো কিন, কাৰ্টত এড কৰ, পে'মেণ্ট কৰ, তাৰপিছত মাই আৰ্নিং ছেকশ্যনত গৈ কেশ্ববেকটো চেক কৰ, পাই যাবি। আৰু চবতকৈ বেষ্ট কথা, সিহঁতে জাষ্ট 2 hours ডেলিভাৰী দিয়ে, আৰু ইণ্ডিয়াৰ অলমষ্ট চব চিটিত ডেলিভাৰী দিয়ে সিহঁতে।
ইয়াতে আর্ন করা ক্যাশ একদম রিয়েল হয়। তো ইজিলি ব্যাঙ্ক ট্রান্সফার দি উইথড্র করিব পারো বা ইজিলি অ্যামাজন ভাউচার টাইপ কনভার্টও করিব পারো। এইটো অ্যাপ ইউজ করে এটা মানুষ অলমোস্ট 2-3000 রুপিস সেভও করিব পারে। সো ডাউনলোড দ্য ক্যাশ করা অ্যাপ ফ্রম দ্য লিঙ্ক ইন দ্য ডিসক্রিপশন বিলো এন্ড 25 রুপিস বোনাসও পাই যাবি। অর এলস অ্যাপস তো বা প্লে স্টোর ডাউনলোড কর আর আমার প্রোমো কোড ইউজ কর NA25 আর 25 রুপিস বোনাস পাই যা। ডাউনলোড কর। দাদা কত যাব? 6 মাইল। 6 মাইল মোর এক্স থাকিছিল 6 মাইলত। আচ্ছা, কিন্তু তাই মোক এরি কাবার পেলেকের লগত পলাই গেল। তারা পুরোনা কথা, তারা স্পিডটো কমাই দিয়ক, তারা যোৱা কথা কৈ বাদ দিয়ক না, লাইফত তারা আগবাঢ়িব লাগে। ঠিকে কৈছা, ঠিকে কৈছা। দাদা, এই গণেশগুৰি হৈ পেলাই যাব হা, জোৰতে বহুত ট্ৰেফিক আছে মানে। কি কৈছা? গণেশগুৰি কি হ'ল দাদা? আপোনাৰ তাতেও কোনোবা এক্স আছে নেকি? গণেশগুৰিত মোৰ এক্স নহয়, এক্সৰ এক্স থাকিছিল। তাৰ কাৰণেতো চব প্ৰব্লেম ষ্টাৰ্ট হৈছে। ই মাজত নাহিলে আজি মোৰ বহুত বেয়া লাগিছে। যোন মাজত আহিব তাক খুন্দাই থৈ দিম মই। দাদা গণেশগুৰি ক্ৰছ কৰিলো দাদা, দাদা গণেশগুৰি ক্ৰছ কৰিলো দাদা। দাদা আপুনি ইয়াতে ডেকা ফাৰ্মাচীৰ ওচৰত ৰখাই দিব হা। কোনটো ফাৰ্মাচী কৈছা? ডেকা ফাৰ্মাচী। তাই এইটো ফাৰ্মাচীতে কাম কৰিছিল। আচ্ছা, কত বেরো জায়গা উবার নাকি? দাদা কত যাব? যত আপনার মন আছে তাতে লই বল। এটা কাম কর, আপনার ঘরতে লই বল। দাদা এই নিচাদ আছে, ইয়াৰ কথা নুশুনিব, মোৰ কথা শুনক। এই আপোনাৰ ঘৰত লৈ যাওঁ। দাদা আপুনি ঢিকিত বকচোন, মই এবাৰ চলাম প্লিজ এবাৰ। আইডিয়া অলপ ভালকৈ পাওঁচোন দাদা। মই কৈ আছোঁ, ইয়াৰ কথা নাপাতিব, এই নিচাদ আছে। চাবি দিয়ক, মই চলাম, মই চলাম। বমি লাগিছে বে, পেকেটটো দে না বে। এ পেকেট বাদ দে, গাড়ীতে কৈ দে। এ না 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 না, গাড়ীত নকৰিবা, এইটো লোৱা। আজি ক্লাবত এটাও ধুনীয়া ছোৱালী নাছিলে বে, বিৰাট বেয়া লাগিছে। অঁ বে, নেক্সট টাইম এক্সেছ যাম বে। এই জালা, আমাৰ দাদাই ধুনীয়া হৈছিলে, তাতে এটাও ধুনীয়া ছোৱালী নাই। অঁ বে দাদা, আপুনি ইমান কিউট,
খেয়ালি কিয় চলাই আছে, মৰ ল'ব লাগিছিল আপুনি। দাদা আপোনাক মই ক'ৰবাত দেখিছোঁ। ক'ত দেখিছা? ক'ৰবাততো দেখিছোঁ। আপুনি ফেমিনা মিছ ইণ্ডিয়াত শাৰী পিনি ৱাক কৰিছিল ন? অঁ বে ৱাক কৰিছিল ন? দাদা প্ৰেংক কৰিছো। ফালতু কিয় কৰ? মই ভয় খাই গৈছিলো, মোৰ লগৰ হাগান ওলাই পাত ওলাই বেয়া লাগিব। তো বেয়া পাইছে নেকি? বেয়াকে পাব মডেল হ্যালো। আ উঠালো উঠালো, কিন্তু কাটাকাটি তয় কইব লাগিব। কাটাকাটি কি কাটাকাটি কথা কইছে? মুক কাটিব নেকি? এই বুর মই নোৱাৰো রে, মোর উঠা কাম আছেলে উঠালো। কাটাকাটি তয় কইব লাগিব মানে তয় কইব লাগিব, মোর ভয় লাগে। এনেও লাস্ট দুবার তয় কৰিছ, তা কাটাত বহুত এক্সপার্ট আছ বে। শিট, কি কৰো? নামি দিও নেকি? সদায় চাৰা মুখে কাটিব দিয়ে পিঁয়াজ চিয়াজবোৰ, মাংস খাওঁতে আকৌ সিহে বেছিকৈ খাব, এই চব মানে মাথাচটা বেয়া হৈ যায়। পিঁয়াজ কটা কথা কৈছোঁ, ঢেঁকীত মানে মাংস আছে। অহ আচ্ছা, কিবা বেলেগে ভাবি লৈছিলোঁ। বাইদেউ পানী খাব নেকি? অঁ নাই নাই, ইচাকে পানীটোত কিবা মিলাই দিছে, যোনটো খাই মই চেঞ্চলেছ হৈ যাম আৰু তাৰপিছত সি মোক। আৰে খাওক খাওক। নালাগে, আই এম ফাইন। ঠিক আছে। আরে এই ব্যাগর পর কি উলিয়াই আছে? হোয়াট ইফ কিবা ওয়েপন আছে যদি মোক অ্যাটাক করে দিয়ে? মই মানে গাখীর নোখোৱাকে গাড়ি চলাব নোৱাৰো। বাইদেউ আপুনি বেছিভাগ অকলে ট্ৰেভেল কৰে নেকি? বেছিভাগ অকলেই কৰোঁ, জব কৰোঁ যে। আপোনাৰ ভয় নালাগে নেকি? এতিয়া কিন্তু মোৰ সঁচাকৈ বহুত ভয় লাগিছে, কি কৰোঁ? ঐ আছনে, জলদি মোক কল এটা কৰচোন, কৰ না, আৰ্জেণ্ট হয়। হেল্ল, অঁ ক। অঁ মোৰ দেউতা এছ পি হয়। অঁ কি ক, দেউতাই উবাৰ ড্ৰাইভাৰক মাৰিলে? আচ্ছা, অ' মিছবিহেভ কৰাৰ কাৰণে। অঁ
কি ক 30 ইয়ার্সৰ কাৰণে জেল পঠাই দিলে ও পাপাৰচোন তামাম পাৱাৰ আছে নাই নাই এতিয়া ডিউটিত নাই ঘৰত আছে মোৰ কাৰণে ৰৈ আছে কি বকি আছবে এছ পি তোৰ দেউতাটোতো গেলামাল দোকানৰহে মালিক আছিল বাৰু দে মই পিছত কল কৰিম হা মই ঘৰ পামেই আৰু বাইদেউ বেয়া নাপাব দে আগৰ কোনোবা এজন উঠিব কি কোন উঠিব আপুনি ভয় খাইছে নেকি টেনশ্যন ল'ব নালাগে আপুনি আরে আপুনি এনেকে গাড়ীখন ৰখাব নোৱাৰে নহয় সিধা বলক নালাগে ৰখাব কতো বাইদেউ আপুনি বেকাৰ টেনশ্যন লৈ আছে নাই নহব মই কিন্তু বহুত আগৰ পৰা ফিল কৰি আছো দেই মই ভাল দেখা নাই এইবিলাক আপুনি ৰখাব নোৱাৰে সিধা বলক আপুনি কথাটো বুজা নাই বাইদেউ এনেকে অচিনাকি মানুহ উঠাব নোৱাৰে নহয় আপুনি শুনা নাই নেকি মোৰ দেউতা এছ পি হয় কথা বেয়া হ'ব কিন্তু অথনিৰ পৰা মোৰ বেয়া লাগি আছে আপোনাৰ নিচিনা বহুত মানুহ দেখিছোঁ মই একো কোৱা নাই বুলি এডভান্টেজ ল'ব খুজিছে ন আপুনি গাড়ী ৰখাওক এতিয়াই গাড়ী ৰখাওক মই এতিয়াই পে'মেণ্ট কৰি আছোঁ গাড়ী ৰখাওক পাপা ইমান দেৰি হ'ল যে ট্ৰিপ এটা খতম কৰি আছিলোঁ তোৰ ক্লাছ ক্লাছ ঠিকে গ'ল বাইদেউ আপুনি কি ভাবিছে মোৰ ছোৱালী হয় টিউশ্যন খতম পিক কৰিব আহিছোঁ যাওঁ নাই এতিয়া কালিও ছেইম টাইমত পিক কৰিব লাগিব নে আকৌ দেৰিয়ে কৰিবা তুমি হ'ব হ'ব এইবাৰ যদি মাৰ্কছ কম পাওঁ পিটন দিম কিন্তু কিনো পাপা হ'ব চোন থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ' গাইজ হোপ ইউ লাইক ইট চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক ভিডিঅ'টো লাইক কৰি দিয়ক আমাক ইনষ্টাগ্ৰামক ফ'ল' কৰি দিয়ক আৰু ডাউনলোড কৰক কেশ্ব কৰা এপ ফ্ৰম দ্য লিংক ইন দ্য ডিছক্ৰিপশ্যন বিলো অৰ এল্ছ প্লে ষ্ট'ৰ বা এপছৰ পৰা ডাউনলোড কৰক ইউজ আৱাৰ প্ৰমো কোড এণ্ড গেট ব'নাছ বাই বাই